Hi guys, welcome back to my channel. আজি অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ চিকেন পকৰাৰ ৰেচিপি। তো ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। এইখিনি বনাবৰ কাৰণে মই লৈ লৈছোঁ জিৰা জালুক, লং, ইলাইচি, ডালচেনি, নহৰু আৰু শুকান জলকীয়া কেইটামান। এইখিনি মই ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ম। ধুনীয়াকৈ মই এটা পেষ্ট বনাই লৈছোঁ আৰু পেষ্টখিনি এটা বাচনত লৈ লৈছোঁ আৰু যিখিনি চিকেন পকৰা বনাম ন চিকেনখিনি মই ধুনীয়াকৈ 40% মান বইল কৰি লৈছোঁ। এইখিনি পাত্ৰটোত লৈ লৈছোঁ আৰু ইয়াত মই এতিয়া ব্যৱহাৰ কৰিম বেচন। তো জোখ অনুপাতে মই ইয়াতে বেচন দি লৈছোঁ। সোৱাদ অনুসৰি নিমখ দিছোঁ, হালধি অলপ ব্যৱহাৰ কৰিছোঁ আৰু অলপমান পিঁয়াজ সৰু সৰুকৈ কাটি কিনে দি দিছোঁ। ইয়াত দিছোঁ অলপমান ৰিফাইন আৰু চিকেন মছলা অলপ দি দিছোঁ আৰু ইয়াতে ব্যৱহাৰ কৰিম অলপমান ৰেড চিলি পাউডাৰ। তো এইখিনি মই ধুনীয়াকৈ সানি ল'ম আৰু ইয়াত পানী ব্যৱহাৰ কৰা নাই। যিখিনি মছলা দিছিলোঁ আৰু বেচনখিনি ধুনীয়াকৈ এনেকৈ সানি লৈছোঁ আৰু এঘণ্টামানৰ সময় কাৰণে ৰাখি থৈছোঁ। এতিয়া এঘণ্টামানৰ পিছত এতিয়া পকৰাখিনি বনাবৰ কাৰণে কেৰাহীত ৰিফাইন ব্যৱহাৰ কৰিছোঁ। অলপ বেছিকৈ ৰিফাইন ব্যৱহাৰ কৰিছোঁ আৰু এপিচকৈ ইয়াত ধুনীয়াকৈ কম জুইত ভাজি থাকিম। তো ইলুটি শিলুটি কৰি কম জুইতে আমি 5 মিনিটমান সময় ভজা হোৱাৰ পিছত এয়া আমাৰ পকৰা ৰেডি হৈ গৈছে। আপোনালোকেও বনাই খাই চাব এবাৰমান। আৰু অলপ আছিলে সেইখিনিও ভাজি লৈছোঁ। তো এয়া আমাৰ ৰেডি হৈ গ'ল চিকেন পকৰা, ধুনীয়া মচমচীয়া হৈছে। তো খাবলৈ টেষ্টি হৈছে বাৰু। তো হৈ গ'ল আমাৰ চিকেন পকৰা ৰেডি। এবাৰমান আপোনালোকেও বনাই খাই চাব। যদি ভিডিঅ'টি ভাল লাগে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।